লগতে আছো আর বক্সারৰ হৈয়ে কাম করিম। বিহারৰ বক্সাৰ সমষ্টিৰ পৰা টিকট বঞ্চিত হৈ হলিৰ সময়ত সমৰ্থকৰ সৈতে কটোৱাৰ সময়ত এই মন্তব্য কৰিলে আনন্দ মিশ্ৰাই। অৱশ্যে পুনৰ পূৰ্বৰ কৰ্মক্ষেত্ৰলৈ উভতি নাযায় বুলিও স্পষ্ট কৰি দিলে আনন্দ মিশ্ৰাই। দলীয় নিৰ্দলীয়ৰ কথা নাই, মই বক্সাৰৰ লগতে আছো। আপনি আপক বহুত হি ডেডিকেটেড সিপাহী মানতা হুঁ, মই কাম কৰতা ৰহুঙ্গা, বাকি জেছা জনতা চাহে ৱেছা, লেকিন মেৰা ফোকাস मैं देखिए दलीय निर्दलीय की बात नहीं है, मैं बक्सर के साथ है। मैं यही कहूंगा कि मैं बोला ना कि मैं कोई पार्टी का, मैं बक्सर का हूं। এটা বিস্ফোরক মন্তব্য কিছুদিন আগলৈ অসমৰ সুপার কপ হিচাপে খ্যাত আনন্দ মিশ্ৰ। বিহাৰৰ বক্সাৰ সমষ্টিৰ পৰা বিজেপিৰ হৈ টিকট প্ৰত্যাশী আছিল মিশ্ৰ। কিন্তু সমষ্টিটোত প্ৰাৰ্থিত্ব আগবঢ়াবলৈ অনুমোদন লাভ কৰিলে মিথিলেশ তিৱাৰীয়েহে। শেহতীয়াকৈ হোলীৰ দিনকেইটাত সমৰ্থকৰ সৈতে আনন্দৰ কিছু সময় কটাইছে আনন্দ মিশ্ৰ। হোলী খেলৰ মাজতে সংবাদ মাধ্যমৰ লোকৰ সৈতেও বাৰ্তালাপ কৰে আনন্দ মিশ্ৰ। বাৰ্তালাপ কৰাৰ সময়তো সমৰ্থকে বক্সাৰত আনন্দ মিশ্ৰকহে বিচাৰে বুলি ধ্বনি দি থকা শুনা গৈছে। আনকি বক্সাৰৰ ভোটাৰৰ ভোট বহিৰাগতলৈ নহয় বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে সমৰ্থকসকলে। आज मुझे बहुत दुख है कि आप हमारी प्रत्याशी हमें क्यों थोपे, जबरदस्ती थोपा हुआ प्रत्याशी। मुझे स्वीकार नहीं, मुझे स्वीकार नहीं है, मुझे स्वीकार नहीं है। मैं इसे दिखा दूंगी कि बक्सर जिंदा है, बक्सर जिंदा है और जिंदा रहेगा। यहाँ भी अनेक लोग उत्पन्न हो चुके हैं। अच्छा से बोले कि हम लोग बक्सर के हैं, बक्सर के लिए आए हैं और बक्सर के लिए काम करेंगे, तो अब क्या प्लेटफॉर्म मिलेगा वो तो भगवान ही जानता है, लेकिन हम ये जरूर है कि आए थे बक्सर के लिए, है बक्सर के और हमेशा बक्सर के रहेंगे और यहाँ के लिए हम काम करते रहेंगे। जो भी अपने जितनी भी भूमिका हम इसमें निभा सके, हम हमेशा काम करें। तो काम के अलावा हम तो अच्छे खासे एक जॉब में थे, तो छोड़ के आए, इसी भरोसे पे आए ना कि हम काम करेंगे, काम करेंगे कुछ। तो बस मेरा एक ही मकसद है, विकास और काम करना। और मेरा हमेशा से आप लोगों को पता है माननीय मोदी जी के जो विजन है, इतना बड़ा विजन है, तो मुझे लगा एज अ सिपाही हम लोग थोड़ा सा उस विजन को शायद जमीन पर उतारने में कारगर होंगे। মই বক্সাৰৰ বাবে আহিছো, বক্সাৰৰ হৈ কাম কৰিম, ভগৱানেহে জানে কি ক্ষেত্ৰত কাম কৰিম। অৱশ্যে মিশ্ৰই পুনৰ তেওঁৰ পূৰ্বৰ কৰ্মক্ষেত্ৰলৈ উভতি নাযায় বুলিও স্পষ্ট কৰি দিয়ে সংবাদ মাধ্যমক। নেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট। সামাজিক মাধ্যমত কৌশলী প্ৰচাৰ শাসকীয় বিজেপিৰ। বিভিন্ন প্ৰকাৰে বিৰোধীক তোলা ধুনাৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে গেৰুৱা বাহিনীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমত প্ৰকাশ কৰিলে বিৰোধীক কটাক্ষ কৰাৰ এটা ভিডিঅ'। দুলে তো আপি হো না, আর কোন হোগা জি, ডরা হব কোন। বিৰোধীক তোলা ধুনা বিজেপিৰ, সামাজিক মাধ্যমত কৌশলী প্ৰচাৰত গেৰুৱা বাহিনী। দেশত আৰম্ভ হৈছে নিৰ্বাচনী যুঁজ, নির্বাচনী ভূত যুদ্ধক লৈ সাজু প্রতিটো রাজনৈতিক দল। কত আৰু কেনেকৈ বিৰোধীক পৰাভূত কৰিব তাৰ লক্ষ্যত প্রতিটো রাজনৈতিক দল। প্রতিপক্ষক পৰাভূত কৰাৰ লক্ষ্যৰে আৰম্ভ হৈছে প্রতিটো রাজনৈতিক দলৰ নির্বাচনী প্ৰচাৰ, আৰু তাৰে যেন এয়া আৰম্ভণি। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই সামাজিক মাধ্যমত প্ৰকাশ কৰিলে এই ভিডিঅটো। रिश्तेदार है, बिजनेस पार्टनर है जी, ये दीदी बंगाल में बिजनेस संभालती है। वीडियो विरोधी आक्रमण, और ये यूपी में, ये मुंबई में और ये चेन्नई में, और इन्होंने हाल ही में खोली है दुकान दिल्ली में। पूरे देश में बिजनेस फैला है जी, सब कमाते हैं। और ভালদৰে মন কৰক এই বিজ্ঞাপনটো। কয়নৰ সন্মুখত এডল লোক, সকলোৱে বিচাৰে দৰা হবলৈ, পিছে কোন হব এই দৰা? দুলে তো আপি হো না, আর কোন হোগা জি। দৰা হবলৈ আগ্ৰহী ইন্ডি এলায়েন্সৰ সকলো নেতা, দৌলত হে শৌহরত হে, দুলা কোন হোগা ইয়ে ডিসাইড নাহি হুৱা হে আব তক, দুলা হম বনেংগে, ইজ্জত কি কোই কমি নাহি হে। কইনাৰ সন্মুখত দৰা হোৱাৰ আগ্ৰহী বিৰোধী, পিছে আগ্ৰহী বিৰোধী, কোন হব দৰা অৰ্থাৎ প্ৰধানমন্ত্ৰী? সাৰি শাদিয়া ক্যা আপকে ঘৰ মে হোগি ক্যা, অৰ হম ক্যা ইয়াহাঁ ইয়হি দোকান খোল কে বৈঠে হে ক্যা? অ ভাই, পিছলি বাৰ ভি কিছি দূসৰে কি বৰাত মে দুলা বন গয়ে থে আপ, इस बार आपकी दुकान भी आपके नाम से नहीं है। अरे रुको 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 रुको, प्रधानमंत्री बासनिक लुई प्रथम अवस्थाते आउल विरोधी मजत देश गठन हुआ विरोधी एने तस नस रूप दरार रूप उपस्थापन कर विरोधी समालोचना गेरुआ बाहिनी। तुला तो छोटे बाबा ही बनेंगे क्या?
It's absolute right. One second. Why not me? চারিত্রিক ভাবে এই প্রচারত রাহুল সোনিয়ার পৰা আৰম্ভ কৰি নীতিশ কেজরিওয়াললৈ লালু মমতাৰ পৰা আৰম্ভ সকলো বিৰোধী একগোট কৰাৰ লক্ষ্য প্ৰথম অৱস্থা কিন্তু দৰা অর্থাৎ প্রধানমন্ত্রীর প্রসঙ্গ অহাৰ পিছতে সকলো শেষ বিৰোধীৰ বলেন ভট্টাচার্য রিপোর্ট নিউজ 18 প্রধানমন্ত্রী কেসে চুনেন खानदानी लुटेरों की कोशिश होगी बेकार अब की बार 400 पार अरुणाचलत अप्रतिरुद्ध बीजेपी पांचटा विधानसभा समष्टित बिना प्रतिद्वंदितारे जय पांच गराकी बीजेपी पार्टी मनोनयन दाखिलर अंतिम दिना मुख्यमंत्री पेमा खांडू के धरी आन चारि गराकी पार्टी विरुद्ध दाखिल नहल एजनो पार्टीर मनोनयन अरुणाचलत अप्रतिरुद्ध बीजेपी पुनर मुख्यमंत्री हबो पेमा खांडू পাঁচটা বিধানসভা সমষ্টিত বিনা প্রতিদ্বন্দ্বিতাৰে জয়ী পাঁচগৰাকী বিজেপি প্ৰাৰ্থী মনোনয়ন দাখিলৰ অন্তিম দিনা পাঁচটা সমষ্টিত মাত্ৰ এজনকৈ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিলে যাৰ ফলত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিলে বিজেপিৰ পাঁচ প্ৰাৰ্থী অৰুণাচলত লোকসভা নিৰ্বাচনৰ লগতে অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচনো বৃহস্পতিবাৰে মনোনয়ন দাখিলৰ অন্তিম দিনা মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ বিৰুদ্ধে দাখিল নহল এখনো মনোনয়ন যাৰ ফলত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিলে পেমা খাণ্ডুৱে আনহাতে বিধানসভা নিৰ্বাচনৰ প্ৰাৰ্থী ৰতু তেচি জিকে টাকো মুটছু মিঠি আৰু ন্যাতো দুকমৰ বিৰুদ্ধেও এখনো মনোনয়ন দাখিল নোহোৱাত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰে পাঁচগৰাকীকৈ প্ৰাৰ্থীয়ে অৰুণাচলৰ পৰা নিপ কলিতা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট জিম চি এইচত প্ৰথমবাৰৰ বাবে আৰম্ভ কৰা হৈছে IVFৰ যোগেদি সন্তান জন্ম দিয়াৰ প্ৰক্ৰিয়া ইতিমধ্যে IVF যোগে এগৰাকী মহিলাই জন্ম দিছে এটি কন্যা সন্তান জিম চি এইচত অতি কম খৰচতে হোৱা IVFৰ সুবিধা ল'বলৈ ৰাইজলৈ আহ্বান জিম চি এইচ কৰ্তৃপক্ষৰ এই প্ৰতিবেদন আগবঢ়ায় বাতৰি বাবে দিয়া লৈছো নমস্কাৰ ব্যয়বহুল চিকিৎসা পদ্ধতি IVF চৰকাৰী চিকিৎসালয়ত সম্ভৱ হ'ব মাত্ৰ 70,000 টকাত উত্তৰ পূৰ্বাঞ্চলত প্ৰথমটো IVF কেন্দ্ৰ GMCHত সঁচা অৰ্থতে ৰাজ্যত দেখা গৈছে পৰিৱৰ্তন আৰু উন্নয়নৰ প্ৰকৃত ছবি যোগাযোগৰ ক্ষেত্ৰত পূৰ্বৰ তুলনাত শেহতীয়াকৈ দেখা আমূল পৰিৱৰ্তনৰ পাছত এইবাৰ স্বাস্থ্যখণ্ডত দেখা গ'ল চমৎকৃত উন্নয়ন এতিয়ালৈ ৰাজ্যৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ কোনো চৰকাৰী স্বাস্থ্য প্ৰতিষ্ঠানত নোহোৱা এটা কাম প্ৰথমবাৰৰ বাবে IVF সম্পন্ন GMCHত 27 মাৰ্চত প্ৰথম কন্যা সন্তান প্ৰসৱ সুস্থ সন্তান জন্ম দিলে প্ৰসূতিগৰাকীয়ে এতিয়ালৈ পাঁচগৰাকী মহিলাই লাভ কৰিছে চিকিৎসা ডাঙৰ হস্পিটেলততো 8-9 লাখলৈকে যায় কিন্তু আমি গোটেইখিনি এভৰিথিং 70,000ত কৰিব পৰাটো এটা আমাৰ গোটেইখিনি এক্সপেঞ্চে ইমানখিনি হয় চ' ডেটছ এ হিউজ এচিভমেণ্ট এণ্ড আমাৰ ডক্টৰ যে দে আৰ হাইলি ডেডিকেটেড আশা কৰোঁ আমি আৰু আগবাঢ়িম আৰু মই ৰিকুৱেষ্ট কৰোঁ পাব্লিকক কি প্লিজ কাম ফৰৱাৰ্ড আৰু আমাৰ ফেচিলিটিটো যাতে একচেপ্ট কৰে আৰু আহে যাতে উই কেন গেট চাম মোৰ পজিটিভ ৰিজাল্টছ বুধবাৰে শুকুৰবাৰে IVF চিকিৎসা চলিব GMCHত বৃহস্পতিবাৰে সংবাদমেল যোগে এই কথা ঘোষণা কৰে GMCৰ অধ্যক্ষ ডক্টৰ অচ্যুত বৈশ্যই 24টা নেচাৰেল ডেইলি প্ৰেগনেন্সি হৈছে 5টা IVF চলি আছে গতিকে এইটো এটা বছৰৰ ফিগাৰ কৈছোঁ মই মানে যোৱা বছৰৰ পৰা আমি আৰম্ভ কৰিছিলোঁ নিশ্চয়কৈ যেতিয়া মানুহে আৰু প্ৰথম কথা আমি প্ৰথমটো ডেলিভাৰী নোহোৱালৈকে আমি মানুহক জনাই দিয়া নাছিলোঁ এতিয়া আজি আমি ৰাইজৰ ওচৰলৈকে ওলাই আহিছোঁ যে আজি আহক মানুহ ওলাই আহক আৰু খুব কম খৰচতে আমাৰ যিটো ইনফাৰ্টিলিটি ট্ৰিটমেণ্টৰ যিটো ক্লিনিকছ আছে তাৰ সুযোগটো গ্ৰহণ কৰক ডক্টৰ বৈশ্যৰ সৈতে সাংবাদিকক সম্বোধন কৰে অধীক্ষক অভিজিত শৰ্মায়ো প্ৰিয়ব্ৰত গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট